Udah, hello. I'm Masa. What is your name? Monkey. Yay. I'm going to school. Yay, yay, yay. Hello everyone, good morning. কি খবৰ আপোনালোকৰ খবৰ সকলো ভালে আছে মাবাৰ আনি মই ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছো বৰষুণ আজি পৰীক্ষা আছে সেইকাৰণে নেট নাই কিনো কৰিম ভাবি পোৱা নাই আমি তাকে পাতিছোঁ আজি লুডুকে খেলোঁ বুলি দেখা যাওক কি কৰোঁ আপোনালোকক দেখাম বাৰু যিমান পাৰোঁ আৰু আমাৰ ঘৰতে মাও আহি আছে আমাৰ মোৰ মা আহি আছে চ' মাকো দেখাই দিম আপোনালোকক চাওক কিমান বৰষুণ বৰষুণ দেখিছে দেখি মই ফুলবোৰ অকণ অকণ উলিয়াই দিছোঁ অকণমান গা ধুৱক বুলি ফুলবোৰো বাকী আহিছে ভাল লাগিছে আমাৰ বাৰাণ্ডাখনলৈ ওলাই আহিলে ভাল লাগে কাৰণ ওলাই আহিয়ে গোটেইটো পৰিৱেশ এনেকুৱা ধৰণৰ দেখিছেনে গোটেই গ্ৰীণ আৰু গ্ৰীণ ভাল লাগে সেইকাৰণে দেখিছে এতিয়া মই বনাই আছোঁ মাছ মানে ভাজি লগতে মাছ তৰকাৰী মাছকাৰী বনাই আছোঁ আৰু খাবলৈ ৰাতিপুৱা ভাত খুৱাই নাই নহয় গা পা ধুলোঁ গা পা ধুই মেলি আজৰি হ'লোঁ আৰু এতিয়া মাছ ফ্ৰাই কৰিলোঁ এতিয়া মাছ ফ্ৰাই হৈ গ'ল এতিয়া মাছৰ জোল বনাইছোঁ চ' এয়া দেখিছে আমাৰ ছোৱালী আৰু বাপেক এনেকৈ খেলি আছে আৰু এয়া আমাৰ বাইদেউ এনেকৈ কচু চাফা কৰি হাত ধুই আছে হয় নাই বাইদেউ এয়া কলীয়া কচু বনাম আৰু এইফালে মাছ ভাজি বনাই আছোঁ মাছ ভাজি হৈ গ'ল মাছৰ তৰকাৰী বনাই আছে এতিয়া জোল বনাম লাগিয়ে ধৰিছিলে আৰু দেখাই নাই মানুহ হেল্ল' বাবা বেলেগ আৰু দেই লোৱা তলতে বিচনা এখন পাৰি থৈছোঁ যাতে অকণমান বহিব পাৰোঁ আজি বাহিৰৰ বৰষুণ চাইছে অকণমান সময় বহিব পৰাকৈ দেখিছে এনেকৈ পাই থৈছোঁ আমাৰ এডিও খাইছে কেনেকুৱা আছে মাছৰ জোলটো খাইছে কোৱা এই ভাল হৈছে কচু চাটনি ভাজি মাছ চ' ভাত পানী খাই উঠা মানে ভাইটিও আহিলে তিতিবুৰী ছুটি লৈছে বোলে সেইকাৰণে লগতে মা থকাৰ কাৰণে আমাৰ ঘৰতে সোমালে আৰু এই দেখিছে মা বাংমিতা আৰু ভাইটি কথা পাতি আছে খেলি আছে ভাত পানী খালোঁ খাই বৈ বহুত টাইম লুডু খেলিলোঁ আমি ভিডিঅ' কৰা নহ'ল আমি বহুত টাইম চাৰিজনী লুডু খেলিলোঁ প্ৰায় দুঘণ্টামান লুডু খেলিলোঁ আৰু এতিয়া যাবলৈ লৈছোঁ সকাম এটা খাবলৈ আমাৰ গলিতে সকাম আছে চ' এতিয়া সকাম খাবলৈ যাওঁ তাৰপাছত আৰু যাম এফালে আপোনালোকক দেখাম ক'লৈ যাম এনেই আজি এনেই ব্লগিং কৰিছোঁ আৰু ইমানকৈ টাইমবোৰ কেপচাৰ কৰিব নোৱাৰোঁ প্ৰত্যেক মুহূৰ্ততে ইমানকৈ ধৰি ৰাখিবলৈ মই পাহৰিয়ে থাকোঁগৈ ভিডিঅ' কৰিবলৈ তথাপি চেষ্টা কৰিছোঁ আপোনালোকক দেখাবলৈ এটা দিন তুমি কত যোৱা দোকান গৈছে তুমি কত যোৱা তুমি এতিয়া ক'লৈ গৈ আছা তুমি ইয়াৰ তাতে ঘৰলৈ গৈ আছা না বেকা নহয় ডেকা সুমা দিলা সুমা কেনেকে দিয়ে
এতিয়া আমি আহিছোঁ সৰু মামাৰ ঘৰলৈ। তেওঁৰ ঘৰ আমাৰ ঘৰৰ ওচৰতে হোৱাৰ কাৰণে মাক লৈ গ'লোঁ, আৰু বহুত দিন মায়ে যোৱাও নাই, সেইকাৰণে লৈ গ'লোঁ আৰু আহোঁতে। আৰু এয়া মাহঁতে কথা পাতি আছে আৰু আমাৰ ছোৱালী দেউতাকক লগে নেৰাই হ'ল। ইফালে চাই কোৱা, মামাহঁতৰ ঘৰৰ ওপৰত চাদত এনেকৈ কুন্দুলি লাগি আছে, তাকে আপোনালোকক দেখাই দিলোঁ। লগতে আজি ভিডিঅ'ৰ পৰা ইমানতে বিদায় মাগিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব।